কথা মুস্তাক আলম মাইনাৰ পবিত্ৰ স্মৃতি জন্ম 12/10/1990 মৃত্যু 12/4/2023 তাৰিখটো একেই পিতৃ মোহাম্মদ চৌকত আলী মাতৃ পূৰ্ণিমা বেগম বৰপথাৰ বশিষ্ঠ মন্দিৰ কামৰূপ মহানগৰ অসম ভাগি গ'ল বিনখনি ছিঙি গ'ল তাৰ ৰৈ গ'ল অৱশেষ অমিয়া জোকাৰ নলিনী বালাদেৱী হয় মৃত্যু এক শাশ্বত সত্য এই শাশ্বতক উপেক্ষা কৰিব পাৰে এনে শক্তি কাৰ তথাপিও মৃত্যু শব্দটোৱে বাৰে বাৰে এক অনামী বেদনাই আহি হেঁচি ধৰে এইখন মাইনা তুমি গুচি গ'লা কোনোদিনে আৰু উভতি নহয় বাটেৰে আজি তোমালৈ বৰকৈ মনত পৰিছোঁ মাইনা তুমি যে নাই সেইবাবেই যোৱা সুদীৰ্ঘ 11টা বছৰ সাংস্কৃতিক মঞ্চ অসমত তোমাৰ সৈতে বহুত নাচিছিলোঁ বহুত কথা পাতিছিলোঁ গান গাইছিলোঁ হাঁহিছিলোঁ খং কৰিছিলোঁ এখনৰ পিছত আনখন মঞ্চলৈ ঢপলিয়াইছিলোঁ সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰিবলৈ কিন্তু তোমাৰ অবিহনে আজি দেখোন আমাৰ মঞ্চখনেই উকা হৈ পৰিল আজি বৰকৈ মনত পৰিছে তোমাৰ হাঁহি আৰু সৰল ৰাই ভৰা মুখৰ ছবিখন যদি ইমান সোনকালে তুমি গুচিয়েই যোৱা তেনে কিয় আহিছিলা আমাৰ মাজলৈ এনেকৈ কন্দুৱাবলৈ জানা মাইনা তোমাৰ দুৰ্ঘটনাৰ বাতৰিটো পাই কান্দিবলৈকৈ পাহৰি আমি কেৱল দৌৰিছিলোঁ তোমাৰ কাষলৈ বুকুত দূৰ দূৰ কম্পন লৈ হঠাতেই খহি পৰিল এটি নক্ষত্ৰ অসমৰ সংস্কৃতিৰ পথাৰখনৰ পৰা হিৰুদাৰ কবিতাৰে কওঁ মৃত্যুটো এটা শিল্প জীৱনৰ কঠিন শিলত গঢ়া এক নিৰ্লোভ ভাস্কৰ্য তুমি য'তেই থাকা সুখেৰে থাকা এক নিৰ্লোভ ভাস্কৰ্য হয় তোমাৰ আত্মাই চিৰশান্তি লাভ কৰক ভাৰতীয় আদৰ্শই বিশ্বাস কৰাৰ দৰে পুনৰ জন্ম যদি হয় তুমি আকৌ আহিবা দেই আমাৰ মাজলৈকে তুমি নাহিবানে নাহিবানে বাৰু মাইনা অশ্ৰুসিক্ত নয়নৰে তোমাৰ সহচৰ্য খবৰ হৈ সাংস্কৃতিক মঞ্চ অসমৰ পৰিয়ালৰ হৈ প্ৰাঞ্জল শইকীয়া সভাপতি সাংস্কৃতিক মঞ্চ অসম দীপজ্যোতি হাজৰিকা সম্পাদক সাংস্কৃতিক মঞ্চ অসম মুস্তাক আলম আমি সকলোৱে তাক মাইনা বুলি মাতিছিলোঁ এই মুস্তাক আলম হঠাৎ আমাৰ মাজৰ পৰা হেৰাই গ'ল 5 এপ্ৰিলৰ দিনা আমি একেলগে প্ৰৱেশ কৰিছিলোঁ IPLত আৰু 12 এপ্ৰিলৰ দিনা মুস্তাক আলম আমাৰ মাজৰ পৰা গুচি গ'ল নিয়তিয়ে মুস্তাক আলমক আমাৰ মাজৰ পৰা লৈ গ'ল এখন অসুৰূপী আগ্ৰাব আছে মুস্তাক আলমক বেলতলা ৰাস্তাত